নমস্কাৰ দৰ্শক অষ্টলক্ষ্মী এষ্ট্ৰলজিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মই কংকনা শইকীয়া আকৌ ওলাইছোঁ আমি যাবলৈ জ্যোতিষ শাস্ত্ৰৰ জগতলৈ হেদিনা প্ৰথম ভিডিঅ'টোত মই আপোনালোকক গ্ৰহ আৰু 12টা ৰাশিৰ বিষয়ে ক'লো আমাৰ নৱগ্ৰহ যি 9টা আমাৰ গ্ৰহ ৰবি চন্দ্ৰ মঙ্গল বুধ বৃহস্পতি শুক্ৰ শনি আৰু ৰাহু কেতু এই 9টা গ্ৰহে আমাৰ গোটেই জীৱনতে প্ৰভাৱ পেলাই আছে যি জাতি ধৰ্ম হওক যেনেকুৱা মানুহে নহওক সৰু হওক ডাঙৰ হওক যেনেকুৱাই নহওক লাগিলে প্ৰত্যেক মানুহৰ জীৱনত প্ৰত্যেক প্ৰাণীৰ জগতত জীৱনত গ্ৰহৰ প্ৰভাৱ আছে গতিকে এই গ্ৰহ গিটাই হৈছে আমাৰ জ্যোতিষ শাস্ত্ৰৰ মুখ্য আধাৰ আৰু 12টা ৰাশি সকলোৱে জানে হেদিনা মই 9টা গ্ৰহ আৰু 12টা ৰাশিৰ বিষয়ে আপোনালোকক জনাইছিলোঁ সেই যি 9টা গ্ৰহ আৰু 12টা ৰাশি যিটো মই এই 12টা ঘৰৰ কথা আপোনালোকক কৈছিলোঁ 1 2 3 4 5 6 7 8 9 10 11 12 এই যে 12টা ঘৰ বনাইছে এই যে চক্ৰটোত 12টা ঘৰ বনাই থোৱা আছে বা এই 12টা ঘৰে যে 12টা ৰাশিক বুজায় সেই কথাটোৰ আসলতে আমাৰ জীৱনত প্ৰধানতাটো কি তাত মান্যতা কি 12টাই কিয় হ'ল ঘৰ 14টা বা 15টা কিয় নহ'ল বা 10টা কিয় নহ'ল গতিকে সেই কথাখিনি আজি সেই তাৰ যিটো মই প্ৰথম ভিডিঅ' বনালোঁ তাৰ পিছতে আমি এই কথাখিনি জানিব লাগিব তেতিয়াহে আমি ভৱিষ্যতে বাকিখিনি কথা ইয়াত সংলগ্ন কৰি শিকি যাব পাৰিম গতিকে আপোনালোকে চাই থাকিব এই 12টা ঘৰ আসলতে ইনেই দিয়া নাই ঋষিমুনিসকল আসলতে প্ৰাচীন বৈজ্ঞানিক আছিল গতিকে তেওঁলোকে যিবিলাক ফৰ্মুলা বনাইছে বা যিবিলাক সূত্ৰ বনাইছে তেওঁলোকে বহুত ভাবি চিন্তি বহুত ক্যালকুলেশন কৰিহে তেওঁলোকে বনাইছে এই 12টা ঘৰৰ পৰা তেওঁলোকে মানুহৰ গোটেই জীৱন গোটেই জগতখনকে বুজাইছে মানুহৰ 12টা এই যে ঘৰ আছে তাত 12টা বস্তুক এই ঘৰকেইটাই বুজাইছে আৰু সেই কেইটা নহলে মানুহৰ জীৱনটোৱে পূৰ্ণ নহয় আজি আমি জানিম এই 12টা ঘৰ যেটো 12টা খানা বুলিও কয় বা 12টা ঘৰ বুলি কয় বা 12 ভাৱ বুলি কয় 12 ভাৱত 9টা গ্ৰহ অমুক অমুক ঠাইত আছে এনেকে কোৱা হয় 12 ভাৱ বুলি কয় ঘৰ বুলিও কয় আৰু খানা বুলিও কয় এই 12টা খানা 12টা ৰাশি এটো আসলতে 12টা যে ঘৰ দিছে তাত যে 12টা ৰাশিৰ ইন্ডিকেট কৰি আছে সেই গিটা গোটেই ঘৰ গিটাই 1ৰ পৰা একেবাৰে 12 নম্বৰলৈকে আসলতে এই ঘৰ গিটাই কি বুজায় কি বস্তু ইন্ডিকেট কৰে হেতু আমি আজি বুজিম আপোনালোকে চাই থাকিব একদম সৰল ভাষাত মই বুজাই দিম ইয়াত কোনো মানে ইয়াত নুবুজিব লগিয়া কথাই নাই এই ঘৰটো যেটো আমি এটো কালপুৰুষৰ যদি আমি চক্ৰ বনাও এটো কালপুৰুষৰ জন্ম চক্ৰ কালপুৰুষৰ চক্ৰত এটো 1 নম্বৰ বুলি ধৰা হৈছে এই 1 নম্বৰ যেটো এটো প্ৰথম ঘৰ বুলি কয় লগ্ন ঘৰ বুলিও কয় তনু ঘৰ বুলিও কয় তিনটা নাম আছে প্ৰথম ঘৰ বুলিও কয় লগ্ন ঘৰ বুলিও কয় তনু ঘৰ বুলিও কয় এই যেটো ঘৰ এইটোৰ পৰা ব্যক্তিজনৰ ব্যক্তিত্ব কেনেকুৱা হ'ব চুলি কেনেকুৱা হ'ব উখ হ'ব নে ব্যক্তিজন নে সাপৰ হ'ব নে কেনেকুৱা হ'ব শকত হ'ব নে ক্ষীণ হ'ব কোলা হ'ব নে বগা হ'ব নে মাগুৰ বৰণীয়া হ'ব কেনেকুৱা ৰূপ ৰং বৰণৰ হ'ব বা ব্যক্তিত্বটো কেনেকুৱা হ'ব আসলতে মানুহজনৰ মানে যেটো বাহ্যিকতাটো কেনেকুৱা হ'ব হেতু ইয়াত এই ঘৰটোৰ পৰা আমি গম পাব পাৰো গতিকে এই ঘৰটোৰ হেতুৱে প্ৰধান বৈশিষ্ট্য ইয়াত আমি ব্যক্তিজন আসলতে বাহ্যিক ৰূপত কেনেকুৱা হেতু আমি ইয়াৰ পৰা বেছিকে গম পাব পাৰো আৰু এইটো যেটো দ্বিতীয় ঘৰ এই দ্বিতীয় ঘৰটোৰ পৰা আমি গম পাব পাৰো সেই যিজন মানুহৰ আমি এই চক্ৰটো অধ্যয়ন কৰিম বা চাম সেই মানুহজনৰ দ্বিতীয় ঘৰটোৱে আমি কুটুম্বক বুজায় কুটুম্ব মানে নিজৰ পৰিয়ালবৰ্গ নিজৰ সম্বন্ধীয়সকল যিখিনি কুটুম্ব নিজৰ আপোন মানুহখিনিক বুজায় আৰু এই আপোন মানুহখিনিৰ যেটো স্থান হেতুকে আকৌ ধনস্থান বুলিও কয় কুটুম্ব স্থান বা ধনস্থান বুলি কয় ইয়াৰ পৰা ধন যেটো মানে পূৰ্বপুৰুষৰ পৰা যেটো দেউতাক ককাক আজু ককাক এইবিলাকৰ পৰা যিখিনি ধন সম্পত্তি পায় বা হেফালৰ পৰা যিখিনি ধন সম্পত্তি আহে এইটো ঘৰৰ পৰা চোৱা হয়
আৰু বাওঁ চকুৰ বিচাৰ কৰা হয় এই ঘৰটোৰ পৰা বাওঁ চকুৰো বিচাৰ কৰা হয় আৰু মুখৰো বিচাৰ কৰা হয় আৰু খানা যিটো আমি খাওঁ যিটো স্বাদটো ইয়াৰ পৰা বিচাৰ কৰা হয় গতিকে ইয়াৰ পৰা বহুত কেইটা বস্তু বিচাৰ কৰা হয় ধনৰ বিচাৰ কৰা হয় কুটুম্বৰ বিচাৰ কৰা হয় কুটুম্ব মানে যিকোনো কুটুম্ব সৰু ডাঙৰ বুলি কথা নাই এতিয়া ছোৱালীৰ ক্ষেত্ৰত কুটুম্ব মানে দুইটা পৰিয়ালেই হ'ল সেইটো আপোনালোকে জানেই আৰু বাওঁ চকুৰ বিচাৰ কৰা হয় মুখৰ বিচাৰ কৰা হয় কোনোবা এজন ব্যক্তি কেনেকুৱা খাদ্য অভ্যাস তাৰ হ'ব ভাল খাদ্য অভ্যাস হ'ব নে নিচাযুক্ত বস্তু বেছিকৈ সেৱন কৰিব এইবিলাক এইটো ঘৰৰ পৰা গম পোৱা যায় এইটো 2 নম্বৰ ঘৰটো হৈ গ'ল এতিয়া এইটো আহিল 3 নম্বৰ ঘৰ এই যিটো 3 নম্বৰ ঘৰটো পৰাক্ৰম স্থান বুলি কয় বা ভাতৃস্থান বুলি কয় এইটোৰ পৰা আমি সৰু ভাই আমাতকৈ সৰু ভগ্নী বা ভাইটি এইবিলাক বিচাৰ কৰা হয় এই তৃতীয় স্থানৰ পৰা আৰু আমি জীৱনত কিমান পৰাক্ৰম কৰিব পাৰিম নিজৰ জীৱনত আমি কিমান সংঘৰ্ষ কৰিব পাৰিম বা আমাৰ জীৱনত বেছিকৈ সংঘৰ্ষ আছে নে কম সংঘৰ্ষ আছে ভাইটি ভণ্টিৰ সুখ আমাৰ জীৱনত আছে নে নাই এই কথাবিলাক আমি এই ঘৰটোৰ পৰা আমি বিচাৰ কৰিব পাৰোঁ আৰু এই চতুৰ্থ ঘৰটো হৈছে নিজৰ ভূমি নিজৰ ভৱন বাহন এই তিনিটা আৰু মাতৃ আৰু সুখ নিজৰ ইনকামৰ সুখ নিজে কৰা আয়ৰ সুখ সেইটো ইয়াৰ পৰা বিচাৰ কৰা হয় মাতৃ সুখ বিচাৰ কৰা হয় মাতৃৰ বিচাৰ কৰা হয় মাতৃৰ স্বাস্থ্যৰ বিচাৰ কৰা হয় ভূমি ভৱন বাহন এইবিলাক সুখৰ ইয়াৰ পৰা বিচাৰ কৰা হয় বন্ধুৰো বিচাৰ কৰা হয় এইটো ঘৰৰ পৰা আৰু নিজে কৰা ইনকামৰ এই ঘৰটোৰ পৰা বিচাৰ কৰা হয় তাৰ পিছত আহিলে পঞ্চম ঘৰৰ পৰা আমি জ্ঞান বিচাৰ কৰা হয় অমুকজন ব্যক্তি কিমান পঢ়া শুনা হ'ব বা কিমান পঢ়িব বা তেখেতৰ জ্ঞানৰ যিখিনি পৰিসৰ কেনেকুৱা আৰু প্ৰেম এই 5 নম্বৰ ঘৰটোৰ পৰা প্ৰেমো বিচাৰ কৰা হয় মানে ব্যক্তিজনৰ মানসিকতা মনটো বিচাৰ কৰা হয় আৰু লগতে সন্তান চোৱা হয় প্ৰথম সন্তানটো এইটো ঘৰৰ পৰা সদায় চোৱা হয় বিশেষকৈ মানে প্ৰথম সন্তানটো এনে সন্তান ঘৰ এইটোৱে সন্তানৰো ঘৰ হয় এইটো প্ৰেমৰো ঘৰ হয় যেনে লাভ মেৰিজ হ'বনে এৰেঞ্জ মেৰিজ প্ৰেম বিবাহ নে ব্যৱস্থা বিবাহ সেইখিনি চোৱা হয় জ্ঞান চোৱা হয় এই 5 নম্বৰৰ পিছত এইটো হৈছে 6 নম্বৰৰ ঘৰ 6 নম্বৰৰ ঘৰত ৰোগ আৰু শত্ৰু এই 6 নম্বৰৰ ঘৰটোৰ পৰা বিশেষকৈ ৰোগ আৰু শত্ৰু বিচাৰ কৰা হয় শত্ৰু ক'বলৈ গ'লে এফালৰ পৰা মানে ৰোগেই হয় আৰু ৰোগো এফালৰ পৰা ক'বলৈ গ'লে শত্ৰুৱে হয় গতিকে শত্ৰু আৰু কিমান কেনেকুৱা বেমাৰ হ'ব কি ৰোগ হ'ব বেছিকৈ বেমাৰী হ'ব নে মানে এটা সৰু সুৰা বেমাৰতে তেওঁ গোটেই জীৱনটো পাৰ কৰিব বহুত কিবা ডাঙৰ বেমাৰ হোৱা আশংকা আছে নেকি সেইবিলাক এইটো ঘৰৰ পৰা বিচাৰ কৰা হয় 6 নম্বৰ পিছত আহিলে 7 নম্বৰ এই 7 নম্বৰ ঘৰটো এইটো হৈছে আপোনাৰ বিবাহ স্থান এইটো আপোনালোকে এতিয়া ইয়াতে চাই ল'ব এই লগ্ন এইটো নহয় এই লগ্নৰ ঠিক সন্মুখত থকাটো কিন্তু বিবাহৰ স্থান গতিকে এই ব্যক্তিজনৰ যাৰ লগত বিবাহ হ'ব প্ৰায় সন্মুখতে সেই বিবাহৰ স্থানটো আৰু সদায় এই স্থানটো বিপৰীত হয় এইটো কথাও লগতে মনত ৰাখি যাব এই ব্যক্তিজনৰ এইখিনিত সব ব্যক্তিৰে বেলেগ বেলেগ হয় ইয়াত লগ্নটো সকলোৰে একে নহয় ব্যক্তিভেদে লগ্ন বেলেগ বেলেগ হয় ইয়াত যিটো লগ্ন পৰিব এতিয়া ধৰি লোৱা হ'ল কাৰবাৰ ইয়াত 1 নম্বৰ পৰিছে মেষ লগ্ন পৰিছে তেতিয়াহ'লে মেষ লগ্নৰ একেবাৰে সন্মুখত মানে এই 7 নম্বৰ ঘৰটোত কিন্তু তুলা ৰাশি পৰিব তুলা ৰাশি আৰু মেষ ৰাশি একেবাৰে কিন্তু বিপৰীত মেষ ৰাশি মানে জুইক বুজায় তুলা ৰাশি মানে বায়ুক বুজায় গতিকে একেবাৰে বিপৰীত কিন্তু ইয়াতো এটা পইণ্ট আছে জুইক কিন্তু বতাহ যদি মিহি মিহিকৈ বতাহ লাগে তেতিয়াহ'লে কিন্তু জুই ডাঙৰ হয় সেইটো সকলো মানুহে জানে গতিকে এইটো আপোনালোকে চাওক ইয়াত ঠিক বিপৰীত যদিও কিন্তু ই দুটাৰ মানে দুইটাৰে লগত কিবা এটা মিল আছে এটাই এটাক বহাই নিব পাৰে আৰু বেছি জোৰত বতাহ দি দিলে কিন্তু জুই নুমায়ো যায় সেইটোও এটা ইয়াত এটা ডাঙৰ পইণ্ট গতিকে এই জেগাটোৰ পৰা আমি বিবাহটো বিচাৰ কৰোঁ গুপ্ত ৰোগো বিচাৰ কৰা হয় এইটো স্থানৰ পৰাই গুপ্তাংগৰ ৰোগ বিশেষভাৱে আৰু ইয়াৰ পৰা পাৰ্টনাৰশ্বিপত যদি বিজনেছ কৰে সেই পাৰ্টনাৰশ্বিপৰ বিজনেছো ইয়াৰ পৰা বিচাৰ কৰা হয় গতিকে বিবাহ পাৰ্টনাৰশ্বিপৰ বিজনেছ আৰু আপোনাৰ গুপ্তাংগৰ ৰোগ
এইকেইটা বস্তু ইয়াৰ পৰা বিচাৰ কৰা হয় আৰু 7 নম্বৰৰ পিছত আহিলে 8 নম্বৰ ঘৰ এই ঘৰটো হৈছে আয়ুসৰ ঘৰ এটোৰ পৰা এটো বিচাৰ কৰিলে আমি ব্যক্তিৰ আয়ুসটো গম পাব পাৰো কোনজন ব্যক্তি কিমান দীৰ্ঘজীৱী নে মধ্যজীৱী নে মানে অল্পায়ু সেইখিনি আমি ইয়াৰ পৰা এই ঘৰটোৰ পৰা আমি গম পাব পাৰো আৰু ইয়াৰ পৰা গুপ্ত বিদ্যা লটাৰী জুৱা এই খেলবিলাক লটাৰী খেল জুৱা খেল সট্টাবাজি এইবিলাকৰো ইয়াৰ পৰা বিচাৰ কৰা হয় আৰু লগতে গুপ্ত বিদ্যা যিকোনো গুপ্ত বিদ্যা ইয়াৰ পৰা বিচাৰ কৰা হয় মেইনলি ইয়াত আয়ুসটো বিচাৰ কৰা হয় কিমান দিন জীয়াই থাকিব এই ঘৰটোৰ পৰাই বিচাৰ কৰা হয় এই 8 নম্বৰ পিছত আহিলে 9 নম্বৰ এটো ভাগ্যস্থান বুলি কয় এই ভাগ্যস্থানৰ পৰা বিশেষভাৱে ভাগ্যৰ বিচাৰ কৰা হয় ভাগ্য আৰু ধৰ্ম ব্যক্তিজনৰ কিমান ভাগ্য বহুত ভাগ্যবান নে কম ভাগ্যবান হেতু ইয়াৰ পৰা বিচাৰ কৰা হয় আৰু ব্যক্তিজনে ধাৰ্মিক কাৰ্য কিমান কৰিব ধৰ্মৰ ফালে কিমান তেওঁ আগ্ৰহণুৱা হ'ব সেই বস্তুটো আমি এইটো ঘৰৰ পৰা বিচাৰ কৰিব পাৰো 9 নম্বৰৰ পিছত 10 নম্বৰ মানে এটো কৰ্মস্থান হোৱাৰ লগতে এটো পিতৃস্থানো হয় দেউতাকৰ স্থান এটো গতিকে এই স্থানটোৰ পৰা আমি মেইন দুটা বস্তু বিচাৰ কৰিব পাৰো এটা হৈছে নিজৰ কৰ্ম চাকৰি নে ব্যৱসায় নে যিকোনো মানে সেই যিজন ব্যক্তিৰ ধৰক চক্ৰ হ'ব তাৰ ব্যৱসায় বা চাকৰি বা তাৰ মানে কৰ্ম জীৱনটো আমি এটো ঘৰৰ পৰা বিচাৰ কৰিব পাৰো আৰু লগতে সেই ব্যক্তিজনৰ পিতৃৰ লগত সম্পৰ্কটো কেনেকুৱা হ'ব সেইখিনি আমি এটো ঘৰৰ পৰাই জানিব পাৰিম 10 নম্বৰৰ পিছত আহিলে আপোনাৰ 11 নম্বৰত আপোনাৰ ব্যক্তিৰ লাভটো ইয়াৰ পৰা চোৱা হয় 11 নম্বৰৰ পৰা সেই ব্যক্তিজন যিজনৰ আমি ধৰক পুষ্টিখন চাম বা অধ্যয়ন কৰিম তেখেতৰ আয় স্থানটো কেনেকুৱা লাভৰ স্থানটো কেনেকুৱা তেখেতে নিজৰ গোটেই জীৱনটোত বেছিকৈ লাভ কমাব নে লোকচান কমাব সেই কথাখিনি আমি এই ঘৰটোৰ পৰা জানিব পাৰো এই ঘৰটো আকৌ ডাঙৰ এইটো ঘৰ যেনেকৈ তৃতীয় স্থানটো সৰু ভাইটি ভণ্টিৰ হয় এই স্থানটো কিন্তু ডাঙৰৰ মানে বায়েক বা ককায়েক এনেকুৱাবিলাক আমাৰ এই ঘৰটোৰ পৰা বিচাৰ কৰা হয় আৰু লাভৰো বিচাৰ কৰা হয় লগতে গতিকে এইটো লাভ আৰু ডাঙৰ ভাই ভনী এই দুটা বস্তু মেইনলি এইটোৰ পৰা বিচাৰ কৰা হয় 11 নম্বৰ ঘৰটোৰ পৰা তাৰ পিছত আহিলে 12 নম্বৰটো হৈছে ব্যয় স্থান এটো ব্যয় স্থান বুলি কয় মানে এইটো আয়ৰ পিছতে চাওক আয়ৰ পৰা 1 2 3 4 5 6 7 8 9 10 11 12 নম্বৰত আছে এইফালৰ পৰা যদি আমি হিচাপ কৰি চাওঁ আয়ৰ পৰা 12 নম্বৰত ব্যয় আছে আৰু এইফালে এক ঘৰ আগবাঢ়িলে ইয়াত ব্যয় আছে এটোৰ পৰা আমি কিমান উপাৰ্জন কৰিম জীৱনত উপাৰ্জনটো আমি এটোৰ পৰা চালো কিমান লাভ হ'ল আৰু আমি কিমান ব্যয় কৰিম আৰু কি বস্তুত আমি বেছিকৈ ব্যয় কৰিম ধাৰ্মিক কাৰ্যত ব্যয় কৰিম নে নিচাযুক্ত বস্তুত ব্যয় কৰিম নে অকল লাভ বিলাহ কৰাতে ব্যয় কৰিম মানে কোনটো লাইনত আমি ব্যয় কৰিম আসলতে হেতু ইয়াৰ পৰা নিৰ্ধাৰণ হয় আৰু ইয়াৰ পৰা কেছ মামলা যিকোনো ব্যক্তিৰ জীৱনত কেছ মামলা বন্ধন এইবিলাকৰ বিচাৰ কৰা হয় আৰু লগতে ইয়াত মুক্তিৰো বিচাৰ কৰা হয় কোনোবাজন ব্যক্তি মুক্তিৰ যুগ আছে নে নাই তেখেতে যেটো মোক্ষ প্ৰাপ্তি বুলি কয় যেটো মুক্তি বুলি কয় মুক্তি পাবনে নাই এইটো ঘৰৰ পৰা হেতু বিচাৰ কৰা হয় এই 12 নম্বৰ ঘৰটোৰ পৰা গতিকে ইয়াত আমি ব্যয় মুক্তি বন্ধন হানি এইবিলাক বস্তু হানিটো বিচাৰ কৰা হয় ব্যয় মানে হানি ধৰক ব্যয় হোৱা মানে যিকোনো বস্তু হেৰুৱা বা যিকোনো বস্তু ব্যয় হোৱা একেটাই বুজায় গতিকে এইটোৰ পৰা মেইনকে ব্যয়টো বিচাৰ কৰা হয় আৰু আপোনাৰ মুক্তিটো বাকি হানি এইবিলাক বন্ধন মই কৈছো এই কেছ মামলাৰ কথা গতিকে দৰ্শক আজি আমি জানিলো এই যেটো চক্ৰ আমাৰ কুস্তিত বা আখৰাত বনাই থোৱা থাকে কিছুমান গোলাকৃতি হৈ থাকে কিছুমান এনেকুৱা আকৃতিত থাকে বৰ্গ আকৃতিত গতিকে সেই চক্ৰটোত আসলতে এই যে 12টা ঘৰ থাকে এই 12টা ঘৰে কি বস্তুক বুজায় এই 12টা ঘৰ এতিয়া আপোনালোকে জানিলে যে এইগিটা বস্তু আমাৰ জীৱনৰ লগত উতপ্ৰোতভাৱে জড়িত এইগিটাৰ ভিতৰত এটা বস্তু নহলেও আমাৰ জীৱনটো কিন্তু পৰিপূৰ্ণ নহয় গতিকে সেই কাৰণে ঋষিমুনি সকলৰ তুলনা আসলতে
বৰ্তমান আমি নিজকে ঋষিমুনিৰ লগত তুলনা কৰিব নোৱাৰোঁ তেখেতসকলে যিখিনি বস্তু যিখিনি ফৰ্মুলা হাজাৰ হাজাৰ তপস্যাৰ ফলত এই ফৰ্মুলাখিনি আমাক দি থৈ গৈছে এতিয়া মাথো আমি এইবিলাক পঢ়ি জানিছোঁ বা মুখস্থ ৰাখিছোঁ মনত ৰাখিছোঁ বা বুজি লৈছোঁ তাতকৈ বেছি আৰু আমি একো কৰিব পৰা নাই কিন্তু হয় এটা কথা হয় নতুন প্ৰজন্মৰ যেহেতু আমি মানুহ এতিয়া দুনিয়াখন বেলেগ এতিয়া আগৰ দিন নাই যে 13 বছৰ বা 12 বছৰৰ ছোৱালী বিয়া দিব সেই দিন নাই আজিকালি 30 বছৰলৈকে ছোৱালী আৰামছে 30 33 35 বছৰলৈকে ছোৱালী বিয়া হ'ব পাৰে আৰামত গতিকে সেইটো হিচাপত যিখিনি চেঞ্জ আহিছে হেতুক আমি খাপ খুৱাই খালি আমি অলপ কিছুমান চেঞ্জ কৰি আমি চলিব পাৰোঁ কিন্তু আমি ঋষিমুনিৰ এই বিদ্যা এই ফৰ্মুলাৰ ওপৰত কিন্তু আমি যাব নোৱাৰোঁ গতিকে এইখিনি মোৰ নিজৰ কথা নহয় ঋষিমুনিসকলে দি থৈ যোৱা বৰদান আমাৰ কাৰণে আমাৰ জীৱনত এটা বহুত ডাঙৰ অৱদান তেওঁলোকে দি থৈ গৈছে হয়তো বহুত মানুহে এইবিলাক কথা নাজানে বহুত মানুহে হয়তো বহুত ঠগন খাইছে এইটো লাইনত কিছুমান মাজতে অলপ কিছুমান মানে শুনিবলৈ পাইছিলোঁ তেনেকুৱা বহুতে কৰে হয়তো কিন্তু সকলো মানুহে আসলতে তেনেকুৱা নহয় সকলো মানুহে ঠগ প্ৰবঞ্চনা নকৰে গতিকে আপোনালোক সকলোকে মই হাতজোৰ কৰি মানে এটা ৰিকুৱেষ্ট কৰিলোঁ যে এইটো বিষয় আপোনালোকে শিকিবলৈ আগবাঢ়ি আহক এইটো বিষয় জনাটো বহুত দৰকাৰ এইটো বিষয় আপোনালোকে কেৰিয়াৰ হিচাপে নললেও অন্ততঃ এই বিষয়টোত আপোনালোকে আহক নিজৰ কুস্তিখন বিশ্লেষণ কৰাওক নিজৰ কুস্তিখন দেখুৱাওক নিজৰ আপোনাৰ কুস্তিখনৰ পৰা বা আখৰাখনৰ পৰা বহুত কথাই গম পোৱা যায় আপোনাৰ ডেট অফ বাৰ্থ আপোনাৰ টাইম অফ বাৰ্থ আপোনাৰ প্লেচ অফ বাৰ্থ এইকেইটা বস্তুৰ পৰা বহুতখিনি কথা আপোনাৰ জীৱনত কিন্তু জানিব পৰা যায় আৰু যাৰ টাইমটো একুৰেট থাকে যাৰ ডেট অফ বাৰ্থ ঠিক পুৰা সঠিক হয় তাৰ একুৰেট বস্তুখিনি ওলায় তাত কোনো সন্দেহে নাই তাত যদি বিবাহস্থানটো বেয়া দেখুৱাইছে 100% বিবাহস্থানটো বেয়াই হ'ব তাত যদি সন্তানত বিলম্ব দেখুৱাইছে সন্তানত হানি দেখুৱাইছে তেতিয়াহ'লে 100% তাত সন্তান হানি হ'ব বা সন্তানত বিলম্ব হ'ব আৰু তাত যদি বিধৱা যোগ দেখুৱাইছে তেতিয়াহ'লে 100% হয়তো বিধৱা হ'ব নহ'লে বিধৱা নহ'লেও কিন্তু বিয়াখন ভংগ হোৱা দেখা যাব গতিকে আপোনালোকে আগবাঢ়ি আহক এই বিষয়টোৰ পৰা আমি নিজৰ জীৱনটো সুচাৰুৰূপে পৰিচালনা কৰিব পাৰিম আমি জীৱনৰ সুপথ বাছি ল'ব পাৰিম গতিকে ইয়াকে কৈ মই আজি ভিডিঅ'টো সামৰিলোঁ ভৱিষ্যতে আমি অনাগত দিনবিলাকত বহুত এনেকুৱা এষ্ট্ৰলজিৰ বিষয়ে কথা জানি থাকিম ধন্যবাদ